নমস্কার। একেবারে সম্পূর্ণকৈ খোল নাখালো, লাহে লাহে স্বাভাবিক হয়ে আহিছে আমার জীবন যাত্রা। স্কুল কলেজ সিনেমা হল ইত্যাদি বন্ধ যদিও, আজিৰে পৰা আৰম্ভ হৈছে বাছৰ চলাচল, ৰাস্তাৰ দুয়োফালে খুলিছে দোকান, আৰু কৰোণা ভীতিৰ পৰা লাহে লাহে মনবোৰ অলপ অলপ মুক্ত হোৱা যেন লাগিছে। ইমান দিনে কৰোণাৰ হেঁচাত সকলো মন ভাৰাক্ৰান্ত হৈ আছিল, কিন্তু আজি 5 দিনৰ আগত যেতিয়াই স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদমেল যোগে ঘোষণা কৰিলে যে অসমৰ 17 লাখ পৰিয়ালক 830 টকাকৈ প্ৰতি মাহে দিয়া হ'ব আৰু ছেপ্টেম্বৰ মাহৰ পৰাই তেওঁলোকে এই ধন লাভ কৰা আৰম্ভ হ'ব, তেতিয়াৰ পৰাই আৰম্ভ হ'ল নিৰ্বাচনী ঘটনা প্ৰৱাহৰ চিন্তা চৰ্চা। প্ৰিয় দৰ্শক, এইবাৰ আমি আলোচনা কৰিব খুজিছোঁ 2021ত জোটবন্ধনবিলাক কেনেকুৱা হ'ব, কেনেকুৱা ধৰণৰ এলায়েন্সবিলাক আমি দেখিবলৈ পাম। মূলত আমাৰ দৃষ্টিত এই মুহূৰ্তত 4 ধৰণৰ মিত্ৰজোঁট অথবা জোটবন্ধন হোৱাৰ সম্ভাৱনা আছে। প্ৰথমটো হ'ল বিজেপি আৰু অসম গণ পৰিষদ দলৰ জোঁট, আৰু এই জোঁটটোৰ লগতে বিজেপি অসম গণ পৰিষদ এই জোঁটটোৰ লগতে BPF দলৰ জোঁটটো, যিটো বৰ্তমান চৰকাৰ চলাই আছে, সেই ধৰণৰ জোঁটটো প্ৰায় নিশ্চিত। কিন্তু শেহতীয়াকৈ BTR চুক্তিৰ পাছত হয়তো বিজেপিয়ে BPFৰ লগত অহা নিৰ্বাচনত মিত্ৰতা নকৰিবও পাৰে। তেনে অৱস্থাত তেওঁলোকে প্ৰমোদ বড়ো নেতৃত্বাধীন UPPLৰ লগত মিত্ৰতা কৰাৰ সম্ভাৱনা আছে। এইটো হ'ল প্ৰথমটো জোঁট। দ্বিতীয় জোঁটটো হ'ল বিজেপি জোঁট বিৰোধী, বিজেপি বিৰোধী কংগ্ৰেছ আৰু UDFৰ জোঁট। দ্বিতীয় জোঁটটো হ'ল কংগ্ৰেছ আৰু UDFৰ জোঁট। তৃতীয় জোঁটটো হ'ল অজিত ভূঞাৰ আহ্বানত ক্ষুদ্ৰ আঞ্চলিক শক্তিবিলাকৰ জোঁট। প্ৰথমটো হ'ল অগপ BPF আৰু BJPৰ জোঁট, দ্বিতীয়টো হ'ল কংগ্ৰেছ আৰু UDFৰ জোঁট, আৰু তৃতীয়টো হ'ল অজিত ভূঞাৰ আহ্বানত ক্ষুদ্ৰ আঞ্চলিক শক্তিৰ জোঁট। চতুৰ্থ জোঁটটো এতিয়াও দৃশ্যমান হোৱা নাই, কিন্তু চতুৰ্থ জোঁটটো হ'বগৈ সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বত হ'ব লগা প্ৰস্তাৱিত ৰাজনৈতিক মঞ্চ। আৰু এই ৰাজনৈতিক আমি গোটেই জোঁটবিলাকৰ বিষয়ে পৃথকে পৃথকে আলোচনা কৰিম। এই 4টা জোঁটৰ উপৰিও পঞ্চম শক্তি হৈ থাকিব অহা নিৰ্বাচনত, 2021ৰ নিৰ্বাচনত শক্তিশালী পঞ্চম শক্তি হৈ থাকিব অখিল গগৈ আৰু তেওঁৰ নেতৃত্বাধীন কৃষক মুক্তি সংগ্ৰাম সমিতি। এতিয়া আহোঁ আমি জোঁটবিলাকৰ সমীকৰণবিলাকলৈ। প্ৰথম জোঁটটো আছিল বিজেপি AGP BPF অথবা UPPL, দ্বিতীয় জোঁটটো আছিল কংগ্ৰেছ আৰু UDF, তৃতীয় জোঁটটো আছিল অজিত ভূঞাৰ নেতৃত্বাধীন ক্ষুদ্ৰ আঞ্চলিক শক্তিৰ জোঁট, আৰু চতুৰ্থ জোঁটটো আছিল প্ৰস্তাৱিত সদৌ অসম ছাত্ৰ সন্থাৰ ৰাজনৈতিক দলটো। এতিয়া প্ৰথম জোঁটটোৰ সমীকৰণ কেনেকুৱা হ'ব, অৰ্থাৎ BJP আৰু অগপৰ সমীকৰণটো কেনেকুৱা হ'ব? BJP আৰু অগপ একেলগে থাকিবই, কাৰণ তেওঁলোক যদি পৃথক পৃথক হয় তেনেহ'লে তেওঁলোকৰ ভোট বেংকটো উমৈহতীয়া। একেই খিলঞ্জীয়া অসমীয়া মানুহৰ ভোটখিনিয়েই দুয়োটা দলৰে ভোট, গতিকে পৃথক পৃথক হ'লে দুয়োটা দলে ক্ষতিগ্ৰস্ত হ'ব। আৰু পঞ্চায়ত নিৰ্বাচনত, যোৱাবাৰ বিগত পঞ্চায়ত নিৰ্বাচনত অসম গণ পৰিষদ দলে পৃথকে নিৰ্বাচনত অৱতীৰ্ণ হৈছিল, যাৰ ফলত BJPৰ খুব লাভ হ'ল, কিন্তু অসম গণ পৰিষদৰ বিশেষ লাভ নহ'ল। গতিকে পৃথক হ'লে দুয়ো দলৰে ক্ষতি হ'ব আৰু অসম গণ পৰিষদৰ বেছি ক্ষতি হ'ব, সেই কথাটো অসম গণ পৰিষদৰ ভিতৰত এটা ধাৰণা। অগপৰ জোঁটৰ পৰা যদি অসম গণ পৰিষদ ওলাই যায়, তেনেহ'লে সৰ্বানন্দ সোণোৱাল ৰাজনৈতিকভাৱে ক্ষতিগ্ৰস্ত হোৱাৰ সম্ভাৱনা আছে, কাৰণ এই গোটেই এলায়েন্সৰ, গোটেই জোঁটবন্ধনৰ সন্তুলনটো অসম গণ পৰিষদ আৰু BPF-ৰ মাজত আছে। গতিকে BPF হিমন্ত বিশ্ব শৰ্মাৰ লগত আছে আৰু অসম গণ পৰিষদ কম বেছি পৰিমাণে সোণোৱালৰ লগত থকা বুলি ৰাজনৈতিক মহলে ধাৰণা কৰে। আৰু যদি অগপ
বিজেপিৰ লগত এলায়েন্সটো 21তো থাকি যায় তেনেহ'লে কিন্তু অগপৰ ভিতৰত এটা ধুমুহা হ'ব। প্ৰফুল্ল কুমাৰ মহন্তই ইতিমধ্যে তেওঁৰ স্থিতি স্পষ্ট কৰিছে, তেওঁৰো কিছু সংখ্যক বিধায়ক আছে, কিছু সংখ্যক অনুগামী আছে, তেওঁলোকে এই কথাটো স্পষ্ট কৰি দিছে যে CAA আইনখন তেওঁলোকে নামানে, গতিকে CAA আইনখনৰ প্ৰৱৰ্তক বিজেপিৰ লগত এলায়েন্স নহ'ব। গতিকে অগপ দলৰ ভিতৰত ধুমুহা হোৱাটো একান্ত স্বাভাৱিক, আৰু হয়তো 2-4জন নেতা হয়তো দলৰ পৰা ওলাই গৈ নিৰ্দলীয় হৈও ইলেকশ্যনত নিৰ্বাচনত অংশগ্ৰহণ কৰিব লগা হ'ব পাৰে। কাৰণ জোট বন্ধনৰ সময়ত এইবাৰ আউটচৰ্চিং কৰা, অৰ্থাৎ বিজেপিৰ ভিতৰত যদি সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাই যদি বাৰ্গেইন কৰিব নোৱাৰে, দৰ কচাকুচি কৰিব নোৱাৰে, তেনেহ'লে তেওঁলোকে এলায়েন্স পাৰ্টনাৰৰ জৰিয়তে দৰ কচাকুচি কৰিব। সেই কথাটো ইতিমধ্যে স্পষ্ট হৈ পৰিছে। হাজো সমষ্টিৰ সম্ভাৱ্য কংগ্ৰেছ প্ৰাৰ্থী, পূৰ্বৰ সম্ভাৱ্য কংগ্ৰেছ প্ৰাৰ্থী, তেওঁ আহি অসম গণ পৰিষদ যোগ দিবলৈ, অসম গণ পৰিষদত যোগ দিব কাইলৈ দুলু আহমেদ। আকৌ অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি পৰমানন্দ ৰাজবংশীয়েও কাইলৈ অসম গণ পৰিষদত যোগদান কৰিব। দুটা স্পষ্ট সমষ্টি, হাজো আৰু চিপাঝাৰ, এই দুয়োটা সমষ্টি বৰ্তমান বিজেপিৰ হাতত আছে। গতিকে বিজেপিৰ প্ৰাৰ্থীকেইজন জয়ী হ'ব পৰাজিত হ'ব সেইটো ডাঙৰ কথা নহয়, কিন্তু বিজেপিৰ ভিতৰত দৰ কচাকচি কৰিবৰ কাৰণে সেইকেইটা আসন, সেইকেইখন আসন অসম গণ পৰিষদে বিচৰাটো প্ৰায় নিশ্চিত হৈ পৰিছে। আৰু ইফালে বিজেপিৰ স্বয়ং সভাপতি ৰঞ্জিত কুমাৰ দাস, তেওঁ এইবাৰ সৰভোগ সমষ্টিত অৱস্থা খুব ভাল নহয়, কাষৰীয়া ভৱানীপুৰতো তেওঁ জিকাৰ কোনো সম্ভাৱনা নাই, গতিকে তেওঁ যাব বিচাৰিছে পাটাচাকুচি, আটাইতকৈ ছেফ, আটাইতকৈ নিষ্কণ্টক এটা সমষ্টি, যাৰ কাৰণে হয়তো অসম গণ পৰিষদৰ পুবিন্দ্ৰ ডেকাই হয়তো সমষ্টিটো ত্যাগ কৰিব লগা হ'ব পাৰে। সেই কথাটো উমান ইতিমধ্যেই পাইছে, ডেকা ডাঙৰীয়া ইতিমধ্যেই সাক্ষাৎকাৰবোৰত কৈছে কথাটো, গতিকে ইয়াৰ পৰা বুজা গৈছে যে কেইবাটাও সমষ্টিত ৰদ বদল হ'ব আৰু অসম গণ পৰিষদে সেইকেইটা সমষ্টি কেইটামান বিচাৰিব, কেইটামান বিজেপিক এৰি দিব, ঠিক তেনেকুৱা এটা ধৰণৰ পৰিস্থিতি হৈছে, যাৰ ফলত অসম গণ পৰিষদৰ কেইবাজনো নেতাই নিৰ্দলীয় প্ৰাৰ্থী হিচাপে হয়তো নিৰ্বাচনত অৱতীৰ্ণ হ'ব পাৰে। এতিয়া আহোঁ মই দ্বিতীয় জোটটোৰ প্ৰসংগলৈ। দ্বিতীয় জোটটো দেখাত এইটো আচলতে প্ৰথম জোটটোৰে এটা সম্প্ৰসাৰিত ৰূপ। মই প্ৰথম জোটটো আলোচনা কৰোঁতে অগপ আৰু বিজেপিৰ মাজত কৰিছিলোঁ, এতিয়া অগপ বিজেপিৰ জোটটোৰ লগত তৃতীয় শক্তি, জনজাতীয় নেতৃত্ব, বড়ো নেতৃত্ব এইবাৰ কাৰ লগত এলায়েন্স হ'ব এই জোটটোৰ? বড়ো নেতৃত্বৰ লগত এইবাৰ এলায়েন্স হোৱাত এটা লেঠা হ'ল কি যে BTAD-ৰ হ'ব লগা নিৰ্বাচনটো যিটো মুলতুবি আছে, সেই নিৰ্বাচনত এইবাৰ বিজেপিয়ে অকলে প্ৰতিদ্বন্দ্বিতা কৰিছে। এতিয়া দ্বিতীয় জোটটো হৈছে প্ৰথম জোটটোৰ সম্প্ৰসাৰিত ৰূপ। এই বিজেপিয়ে বিধানসভাত BPF-ৰ লগত যোগদান কৰিব পাৰে, কাৰণ তেওঁলোক ইতিমধ্যেই BPF-ৰ লগত এলায়েন্সত আছে, তেওঁলোকৰ মন্ত্ৰী আছে, তেওঁলোকৰ বিধায়কসকলে বিজেপি অগপ এলায়েন্সটোৰ লগত আছে। কিন্তু BTAD নিৰ্বাচনত এইবাৰ বিজেপিয়ে অকলে অংশগ্ৰহণ কৰিলে, BPF-ৰ লগত এলায়েন্স নহ'ল, হাগ্ৰামা মহিলাৰীৰ নেতৃত্বাধীন BPF-ৰ লগত কণ্টেষ্ট হ'ল আৰু নতুনকৈ এখন চুক্তি কৰি BTR বড়ো টেৰিটৰিয়েল ৰিজন, এই BTR চুক্তিখন কৰি পেলাই নতুন এটা শক্তিৰ উত্থানত সহায়কৰ ভূমিকা ল'লে BJP-য়ে, যাৰ কাৰণে নতুন শক্তিটো হৈছে APSU-ৰ প্ৰমোদ বড়ো আৰু UG ব্ৰহ্মৰ নেতৃত্বাধীন UPPL। এতিয়া বিধানসভাত BJP-য়ে বড়ো নেতৃত্বৰ BPF-ৰ লগত কৰিবনে UPPL-ৰ লগত কৰিব, সেই কথাটো এতিয়াও স্পষ্ট নহয়। যদিহে BPF-ৰ লগত কৰে তেনেহ'লে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দৰ কচাকচিৰ যিটো দৰ দাম কৰাৰ যিটো অৱস্থা সেইটো শক্তিশালী হ'ব। আনহাতে UPPL-ৰ লগত যদি কৰে তেতিয়া কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ দৰ দাম কৰাৰ অৱস্থাটো নাথাকিব, এইটোত সৰ্বানন্দ সোণোৱাল শক্তিশালী হোৱাৰ সম্ভাৱনাটো প্ৰবল। কিন্তু যদি BJP-য়ে আকৌ বিধানসভাটো অকলেই প্ৰতিদ্বন্দ্বিতা কৰে BTAD এৰিয়াত, তেনেহ'লে কিন্তু সমীকৰণটো সম্পূৰ্ণ সলনি হ'ব, এটা দলৰ লগতো তেতিয়া নিৰ্বাচনী বুজাপৰা নহ'ব। ইয়াৰ লগতে কিন্তু অবড়ো সমাজৰ এটা প্ৰসংগ জড়িত আছে, মই এইখিনিতে উল্লেখ কৰোঁ যে BTR চুক্তি সম্পৰ্কত কিন্তু অবড়ো সমাজৰ মাজত বিভ্ৰান্তি আছে, তেওঁলোকে এতিয়াও বুজিব পৰা নাই এই চুক্তিখনৰ দ্বাৰা অবড়ো সমাজ লাভৱান হ'ব নে অবড়ো সমাজ ক্ষতিগ্ৰস্ত হ'ব। BTR চুক্তিত এই কথাটো স্পষ্ট কৰি দিয়া হৈছে, মই যিমান দূৰ বুজি পাইছোঁ সেইটো হ'ল যে বহু সংখ্যক অবড়ো গাঁও BTAD এৰিয়াৰ পৰা বাহিৰলৈ নিয়া হ'ব, আনহাতে বহু অবড়ো অঞ্চলত, BTAD-ৰ বৰ্হিভূত অঞ্চলত কিন্তু বড়োৰ
ৰাইজৰ কাৰণে একো একোটা সুকীয়া ছেটেলাইট পদ্ধতিৰ একো একোটা সমষ্টিৰ সৃষ্টি কৰা হ'ব। গতিকে এই এই কথাটোৱে তেওঁলোকক অলপ বিভ্ৰান্ত কৰি ৰখাটো স্বাভাৱিক। এতিয়া অবড়ো সুৰক্ষাৰ কাৰণে যিটো মঞ্চ নৱশৰণীয়া সাংসদ নৱশৰণীয়াৰ নেতৃত্বাধীন অবড়ো সুৰক্ষা মঞ্চই কিন্তু আগতে অবড়ো সকলো অংশৰ মানুহক ঐক্যবদ্ধ কৰি ৰাখিবলৈ সক্ষম হৈছিল, কিন্তু এইবাৰ কিন্তু অবড়োৰ মাজত বিভাজন আছে। কাৰণ বাংলা ভাষী হিন্দু সমাজে কা আইনখনৰ পৰিপ্ৰেক্ষিতত সম্পূৰ্ণভাৱে বিজেপিক সমৰ্থন কৰিব, কেৱল মাত্ৰ বাংলা ভাষী বৰ্হিভূত আন অবড়োসকলহে নৱশৰণীয়াৰ লগত এলায়েন্সত থাকিব। গতিকে নৱশৰণীয়াই কিন্তু অন্তিম সময়ত কংগ্ৰেছ আৰু UDF জোঁটটোৰ লগত একেলগ হোৱাৰ সম্ভাৱনা আছে। এতিয়া তৃতীয় শক্তিটো আহোঁ। তৃতীয় শক্তিটো হ'ল অজিত ভূঞাৰ নেতৃত্বাধীন সৰু সৰু আঞ্চলিক শক্তিসমূহ একেলগ হ'ব, ইতিমধ্যে হৈছে, সেইখন মঞ্চ গঠন হৈছে। এই শক্তিসমূহে প্ৰতিজন বিজেপি প্ৰাৰ্থীৰ বিৰুদ্ধে উমৈহতীয়া এজনকৈ প্ৰাৰ্থী দিয়াৰ পোষকতা কৰে। এতিয়া এজনকৈ প্ৰাৰ্থী দিবলৈ নিজৰ মঞ্চৰ কোনো শক্তি নাই। তেওঁলোকে 126টা সমষ্টিত বিজেপিৰ বিৰুদ্ধে এজনকৈ প্ৰাৰ্থী কেতিয়াও গোটাব নোৱাৰে, এইটো অসম্ভৱ কথা, তেওঁলোকেও জানে। সেইকাৰণে তেওঁলোকে বিচাৰি ফুৰিছে কাৰ লগত জোটবন্ধন কৰিব পাৰি। এতিয়া সদৌ অসম ছাত্ৰ সন্থাৰ যিটো মঞ্চ আৰু অখিল গগৈৰ যিখিনি শক্তি, এই দুয়োখিনিৰ ওপৰতে অজিত কুমাৰ ভূঞাৰ নেতৃত্বাধীন এই আঞ্চলিক দলৰ মঞ্চটো নিৰ্ভৰশীল। যদি আছু আৰু অখিলক একেখন মঞ্চলৈ আনিব পাৰে, তেনেহ'লে অজিত ভূঞাৰ নেতৃত্বাধীন এই তৃতীয় শক্তিটো কিন্তু অতি শক্তিশালী শক্তিত পৰিণত হ'ব। ভোট কিমান ভাঙিব পাৰে বা কিমান আসন জয়ী হ'ব পাৰে সেইটো মই এতিয়াই ক'ব নোৱাৰিম, কিন্তু ই এটা শক্তিশালী ফৰ্মিডেবল এটা এলায়েন্স হ'বগৈ পাৰে। কিন্তু যদিহে আছু আৰু অখিলক একেলগ কৰিব নোৱাৰে, তেনেহ'লে এই মঞ্চখনৰ বৰ বিশেষ সক্ৰিয়তা কিন্তু নিৰ্বাচনত দেখিবলৈ পোৱা নাযাব। এতিয়া চতুৰ্থ গোটটোৰ সমীকৰণটো হ'ল যে আছুৰ নেতৃত্বত হ'ব এটা ৰাজনৈতিক দল। এই ৰাজনৈতিক দলটো সমুজ্জ্বল ভট্টাচাৰ্যৰ কিন্তু ৰাজনীতিত কোনো আগ্ৰহ নাই। তেওঁ ৰাজনীতি নকৰে আৰু ৰাজনীতি কৰাৰ আগতেও বহু সুযোগ পাইছিল, তেওঁ বহু অনুৰোধ কৰা হৈছিল, কিন্তু তেওঁ ৰিফিউজ কৰিছে। এতিয়া এই ৰাজনৈতিক মঞ্চখনেও কিন্তু বিজেপিৰ বিৰুদ্ধে উমৈহতীয়া প্ৰাৰ্থী দিয়াৰ কাৰণে চেষ্টা কৰিব। 1:1 মানে 1:1, এজনৰ বিপৰীতে এজন, যিটো অজিত ভূঞাইও বিচাৰিব, কংগ্ৰেছ UDFও বিচাৰিব আৰু আছুও বিচাৰিব যে এজনৰ বিৰুদ্ধে এজন। এতিয়া কংগ্ৰেছ UDFৰ কিন্তু এওঁলোক লগ নালাগে। যিটো গোটে উমৈহতীয়া প্ৰাৰ্থী বিচাৰিব, কিন্তু কংগ্ৰেছ UDFৰ লগত তেওঁলোক একেলগ নহয়। গতিকে এইটো চাবলগীয়া হ'ব। আনহাতে অজিত ভূঞাৰ গ্ৰুপটোৰ লগতো আছুৰ শক্তিটো একেলগ হোৱাৰ সম্ভাৱনা খুব কম, কাৰণ অজিত ভূঞাৰ গোটটোৱে অখিলৰ লগত এলায়েন্সত অহাৰ প্ৰায় সম্ভাৱনা আছে। অখিল গগৈ যদি জেলৰ পৰা ওলাই আহে নাহে মই নাজানো। পঞ্চম শক্তিটো হ'ল একেবাৰে অকলশৰীয়া শক্তি, পঞ্চম শক্তিটো হ'ল অখিল গগৈ স্বয়ং। এতিয়া বৰ্তমান অখিল গগৈ কাৰাৰুদ্ধ, এতিয়া কাৰাৰুদ্ধ অখিল গগৈ এটা শক্তি আৰু কাৰামুক্ত অখিল গগৈ এটা শক্তি। কাৰাৰুদ্ধ অৱস্থাত যদি নিৰ্বাচন পৰ্যন্ত অখিল গগৈক মোকলাই নিদি যদি কাৰা বন্দী কৰি ৰখা হয়, তেনেহ'লে কিন্তু নিৰ্বাচনত এইটো 1 নম্বৰ ইছ্যু হ'ব বিৰোধী পক্ষৰ কাৰণে। আৰু অখিল গগৈক মুক্তি লাগে, এই দাবীটোৱে নিৰ্বাচনী ইছ্যু হৈ পৰিব পাৰে। আৰু অখিল গগৈয়ে জৰ্জ ফাৰ্ণাণ্ডেজে 1977 চনত প্ৰতিদ্বন্দ্বিতা কৰাৰ দৰে জেলৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে। গতিকে সেইটো এটা শাসক পক্ষৰ বাবে ভয়ৰ কাৰণ। আকৌ কাৰামুক্ত অখিল গগৈ আন এটা শক্তি, কাৰণ কাৰামুক্ত অখিল গগৈয়ে আকৌ এখন বিজেপি বিৰোধী এখন মঞ্চৰ কাৰণে চেষ্টা কৰিব। তেওঁ আছুক বাৰম্বাৰ আহ্বান জনাই আছে একেলগ হ'বৰ কাৰণে। কাৰামুক্ত অখিল গগৈ অথবা কাৰাবন্দী অখিল গগৈ দুয়োটাই কিন্তু নিৰ্বাচনী প্ৰেক্ষাপটত বৃহৎ শক্তি, এই কথা কোনেও অস্বীকাৰ কৰিব নোৱাৰে। যদি কাৰামুক্ত হয়, তেনেহ'লে অজিত ভূঞাৰ নেতৃত্বাধীন এই তৃতীয় শক্তিটো শক্তিশালী হ'ব, আৰু কাৰাবন্দী হৈ থাকিলেও কিন্তু কোনোবা এখন মঞ্চৰ পৰা অখিল গগৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা প্ৰবল। এতিয়া বিজেপি বিৰোধী জোঁট আপোনালোকে দেখিলে কেইটা হ'ল? বিজেপি বিৰোধী জোঁট স্পষ্টভাৱে তিনিটা হৈ আছে। এটা হ'ল কংগ্ৰেছ UDFৰ এটা জোঁট, ইফালে আছুৰ নেতৃত্বাধীন প্ৰস্তাৱিত ৰাজনৈতিক মঞ্চ, আৰু তৃতীয়টো হ'ল অজিত কুমাৰ ভূঞা আৰু অখিল গগৈৰ প্ৰস্তাৱিত মঞ্চ। মই নাজানো এতিয়াও অখিল গগৈৰ লগত তেওঁলোকৰ সম্পূৰ্ণ বুজাবুজি হোৱা নাই, কাৰণ অখিল গগৈ জেলৰ পৰা ওলাই অহা নাই। যদি জেলৰ পৰা ওলাই আহে, তেনেহ'লে এইটো এলায়েন্স হ'ব পাৰে, আৰু এই এলায়েন্সটো যদি কংগ্ৰেছ UDFৰ লগত
এলাই জোটবন্ধনত যায়, তেনেহলে এটা সুকীয়া সমীকরণ হ'ব। আৰু আছুৱে যদি নিজৰ মঞ্চ গঠন কৰি একলাচলৰে নীতি লয়, তেনেহ'লেও এটা বেলেগ ধৰণৰ সমীকৰণ হ'ব। সদ্যহতে প্ৰিয় দৰ্শক, আমি দেখিলোঁ যে এই মুহূৰ্তত চাৰি ধৰণৰ জোটবন্ধন হৈ আছে শাসক আৰু বিৰোধীৰ ভিতৰত। নিৰ্বাচন চমু চাপি অহাৰ লগে লগে সাৰাংশৰ মজিয়াত আমি আৰু বিশেষ বহলাই এই জোটবন্ধনবিলাকৰ বিষয়ে আলোচনা কৰিম, আৰু সময় গৈ থাকে মানে ৰাজনৈতিক আৱহাৱা পৰিপক্ক হৈ উঠিব, তেতিয়া হয়তো আমাৰ বিশ্লেষণৰ বাবে অধিক সুবিধা হ'ব। সাৰাংশৰ মজিয়াত কাইলৈ পুনৰ লগ পাম। নমস্কাৰ।